নমস্কাৰ, মই বিংকু। মোৰ চেনেলে সকলোকে স্বাগতম জনালোঁ। আজি মই বনাইছোঁ মাথ্ৰি। এয়া মই কচুৰি মিঠিৰে বনাইছোঁ। আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ চাই আছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ইয়াত লৈছোঁ মই ময়দা দুবাতি। ময়দাখিনি অলপ মই চালি লৈছোঁ। ইয়াতে দিম আজোৱাইন, ইয়াতে দিম সোৱাদ অনুসৰি নিমখ, ইয়াতে দিম কচুৰি মিঠি। মই অলপ কচুৰি মিঠি বেছিকৈ দিছোঁ। ইয়াত মই দুমুঠি দিছোঁ। ইয়াত দিছোঁ ৰিফাইণ্ড তেল, এয়া মই 4 চামচমান দিছোঁ। দিখিনি মই ভালদৰে মিক্স কৰি ল'ম। এয়া মই গোটেইখিনি ভালদৰে মিক্স কৰি ল'লোঁ। এয়া মোৰ মৈয়াম দিয়া হৈ গ'ল। এয়া মই হাতেৰে এনেকৈ লৈছোঁ। ইয়াতে মই লৈছোঁ পানী। মই ইয়াতে অলপ অলপকৈ পানী দি ইয়াৰে এটা টাইট ডো বনাই ল'ম। এয়া মই ডোটো বনাই ল'লোঁ। এয়া মই ডোটো থৈ দিম 20 বা 25 মিনিট থাকি। এয়া মোৰ 20 মিনিট হৈ গ'ল। এয়া মই ডোটোৰ পৰা অলপ অলপকৈ এনেকৈ লাড়ু বনাই হাতৰ হয় তেনেকৈ প্ৰেছ কৰি দিছোঁ বুঢ়া আঙুলিটোৰে দি মই এনেকৈ বনাই ল'ম। এয়া মই গোটেইকেইটাই এনেকৈ বনাই ল'ম। এয়া মই গোটেইখিনি এনেকৈ বনাই ল'লোঁ। ইয়াত লৈছোঁ এটা কেৰাহী। মই এতিয়া গেছটো জ্বলাই দিছোঁ। দি মই গেছটো লো কৰি দিছোঁ। লো ফ্লেমতে মই গোটেইখিনি ভালদৰে ভাজি ল'ম। এয়া মই গোটেইকেইটা এনেকৈ দি ল'লোঁ। এয়া মই গোটেইখিনি এনেকৈ দি ল'লোঁ। এয়া মই গোটেইকেইটা দি ল'লোঁ। দি মই কেৰাহীটো অলপ লৰাই দিম। এয়া মই এনেকৈ লৰাই দিছোঁ। এয়া মই লৰাই লৰাই এইখিনি ভালদৰে ভাজি ল'ম। এয়া মোৰ ভাজোঁতে 10-11 মিনিটমান সময় লাগিছিল। মই একেবাৰে গেছটো ল' কৰি দিছোঁ। এয়া মোৰ এটা বেটচ ৰেডি হৈ গ'ল। মই এইখিনি উলিয়াই ল'ম। এয়া মই এইখিনি উলিয়াই ল'লোঁ। মই আৰু এবাৰ দি দিম। দি মই এনেকৈ এইখিনিও
লো ফ্লেমতে ভাজি লম। 10 বা 11 মিনিট ভাজোতে লাগে সময়, তেতিয়াহে ইয়াৰে সোৱাদ হয় আৰু মচমচীয়া হয়। এয়া মই এগিটাও দি দিলোঁ। এয়া মই এইকেইটাও ভাজি ললোঁ। মই এইকেইটাও প্লেটখনত উলিয়াই ল'ম। এয়া মোৰ গোটেইখিনি ৰেডি হৈ গ'ল। এয়া মই গোটেইখিনি এনেকৈ উলিয়াই ল'লোঁ। এই ৰেচিপিটো যদি আপোনালোকে ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট ছেকশ্যন লিখি জনাব কেনেকুৱা হ'ল। আজিৰ বাবে আহোঁ, থেংক ইউ।